গাইজ, এতিয়া ৰাতি হৈছে 12:24 আৰু মই এতিয়া ওলাই সোমাইছো পাকঘৰলৈ। পাকঘৰত বেটাক ৰুটি বনাই দিবি। বেটাই ৰুটি খাই নুশুলে, গধূলি বোলে 7টা বজাত উঠি গ'ল, এতিয়া 11টা বজাত। 11টা বজাত উঠি নুশুৱে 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 এতিয়া মোক কৈছে, মা ভাত ৰুটি আৰু চব্জি আনা। এতিয়া মই বনাওঁ ৰুটি। গ'লো গাইজ, মই ৰুটি বনাই আছোঁ। এয়া এখন তিনিকোণীয়া ৰুটি বনাইছোঁ, এখনে খাব, এখনে বনাই দি আছোঁ। আৰু এইফালে চাওক, মই চবলগা সেইটো এই চলাই লৈ খেলিবলৈ। বাবুৰ বেকা বুকি ৰুটি হৈছেগৈ, প্ৰেচাৰ কৰে সৈতে। মই ৰুটি দিছোঁ তাক মধুৰ লগত, মধুৰ লগত দিওঁ তাকে। চব্জি বহুত জ্বলা, কোনে খাব উঠি? অঁ তোমাৰ অফু কৈ দিম ৰ'ব, গৰম আছে, একদম চেলেকি চেলেকি আছে, লোৱা ৰ'ব ৰ'ব। এই আমাৰ চুনু বেটা উঠি খাইছে। আৰু চুনু কেনেকুৱা হৈছে, কেনেকুৱা হৈছে উঠি? আমাৰ এইফালে টিকলুবিলাকো শুই আছে, চব শুই আছে। মইহে আৰু হেঁচাৰ নিচিনা মইহে জাগি আছোঁ। আৰু মোৰ এই চুনু বেটাটো, চুনু বেটা খাই খুৱাব চেষ্টা কৰিব লাগিব। কি কৰিছা তুমি? পাইছো ন, অঁ মধুমেহ কি কৰি পেলাব।